আজি অসম জাতীয় পৰিষদ দলে তাৰ প্ৰতিবাদত মানে শ্বহীদ হৈছিল পুলিচৰ গুলীত 12 ডিচেম্বৰ তাৰিখে 2019ত সেই পাঁচজন শ্বহীদক আমি স্মৰণ কৰিছোঁ অসম জাতীয় পৰিষদ দলে এই দিনটোক আত্মবলিদান দিৱস হিচাপে অসমত পালন কৰি আহিছে অনাগত দিনতো পালন কৰি যাব তাৰ আন্দোলনৰ প্ৰতিবাদত পুলিচৰ গুলীত বৰবৰ গুলীত পাঁচজনকৈ তেজাল ডেকা আমি হেৰুৱাব লগা হ'ল তেখেতসকলৰ পৰিয়ালে আজিৰ দিনটোতো চৰকাৰৰ ফালৰ পৰা ন্যায় পোৱা নাই তেখেতসকলক অসম চৰকাৰে শ্বহীদ হিচাপে ঘোষণাও কৰা নাই আমি দাবী কৰিছোঁ অসম চৰকাৰে তেখেতসকলক শ্বহীদ হিচাপে ঘোষণা কৰাৰ লগতে পৰিয়ালক মানে সম্পূৰ্ণ ক্ষতিপূৰণ দিবৰ কাৰণে আৰু এই ক্ষতিপূৰণটো চৰকাৰে কোনোদিনেই দিব নোৱাৰে কিন্তু যিসকল আত্মীয় আছে তেখেতসকলক কু মানে সু নজৰেও চোৱা নাই গতিকে এই দিনটোক আমি আত্মবলিদান দিৱস হিচাপে পালন কৰিছোঁ অসমৰ প্ৰতিখন জিলাতেই অসম জাতীয় পৰিষদ দলে আজিৰ দিনটোত আত্মবলিদান দিৱস হিচাপে পালন কৰিছে অসম জাতীয় পৰিষদ দল কাৰ পৃষ্ঠপোষকতে জন্ম লৈছিলে গতিকে কা অসমত কোনো কাৰণেই লাগু হ'বলৈ নিদিয়ে আজীৱন ইয়াৰ বিৰোধিতা কৰিব যিকোনো মূল্যৰ বিনিময়ত অসম জাতীয় পৰিষদ দলে ইয়াৰ বিৰোধিতা কৰি যাব।